এভরিওয়ান মোর চ্যানেলটলৈ আপোনালোক সকলকে স্বাগতম জনাইছো। মই অলি গুঞ্জনা। আজিৰ ভিডিওটোত মই আপোনালোকক এটা টপ কেনেকে বেলেগ বেলেগ ষ্টাইলত পিন্ধিব পাৰি তাকে দেখুৱাম। মই ৰিসেন্টলি মিন্ট্ৰাৰ পৰা এটা ব্লু টপ অৰ্ডাৰ কৰিছিলোঁ। সো সেই টপটোকে মই আজি আপোনালোকক বেলেগ বেলেগ ষ্টাইলত দেখুৱাম। যদি ভিডিওটো ভাল লাগে তেনেহলে লাইক শ্বেয়াৰ আৰু কমেন্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। গতিকে দেৰি নকৰি ব্লগ ষ্টাৰ্ট কৰোঁ আজিৰ ভিডিওটো।